দাদা, এই উপনির্বাচনত আপুনি সামগ্ৰীৰ মনোনয়ন দিওঁতে আপুনি আছিলে, কেনেকুৱা দেখিছে? সেইদিনাখন মানে মিনিমাম 500ৰ পৰা 1000 গাড়ী প্ৰচেষ্টন কৰি আহি নমিনেশ্যন ছাবমিট কৰিলোঁ। যদিও ৰাস্তাত বিজেপিৰ কৰ্মকৰ্তাসকলে বাধা দিবলৈ চেষ্টা কৰিছিল, কিন্তু আল্টিমেটলি তাত নোৱাৰিলে, তেওঁলোকে বাধা দিবলৈ হাঁহকো নাপালে। আহি আমি ভালে ভালে ডি চি অফিচত গৈ নমিনেশ্যন ছাবমিট কৰা হ'ল। গতিকে আৰম্ভণিতেই নমিনেশ্যনৰ সময়তে যিটো ৰাইজৰ আগ্ৰহ দেখা পাইছোঁ, এইটো নিশ্চিত যে বহু ভোটৰ ব্যৱধানত তানজিল হুছেইন তাৰ পৰা জিকি যাব, কোনো সন্দেহ নাই। বাকী বিহালীতো আমাৰ কেণ্ডিডেট জিকিব। তাত যথেষ্ট আপোনালোকৰ চেনেলৰ জৰিয়তে হওক, বিভিন্নভাৱে খবৰাখবৰি কৰি যিটো পাইছোঁ, তাত আমাৰ প্ৰাৰ্থী জিকিব। বঙাইগাঁওতো আমাৰ ভাল প্ৰাৰ্থী দিয়া হৈছে। গতিকে ফণি বসন্ত চৌধুৰী পৰিয়াল কেন্দ্ৰিক তেওঁৰ ৱাইফক দিয়াটো ৰাইজে ভাল পোৱা নাই, গতিকে বঙাইগাঁওতো আমি জিকিম। আৰু বিহালীতো আমি জিকিমেই, বঙাইগাঁওতো জিকিম, চামাগুৰিত জিকিম, আৰু থাকিল ধলাই চিডলি। তো চিডলিতো ইণ্টাৰেষ্টিং, বি পি এফ আৰু ইউ পি পি এল দুটা পাৰ্টীয়ে কণ্টেষ্ট কৰিছে। গতিকে তাত কংগ্ৰেছে আমি শক্তিশালী কেণ্ডিডেট দিছোঁ, তাতো আমাৰ জিকাৰ সম্ভাৱনা আছে। দাদা, আপোনালোকৰ যে গৌৰৱ গগৈ আৰু ভূপেন বৰাৰ মাজত এটা যিটো সংঘাত, এইটো আলোচনা হৈছে বৰ্তমান সময়ত, আচলতে এইটো আপোনালোকৰ নিউজ চেনেলৰ কথা সংঘাত বুলি, কিন্তু প্ৰকৃততে কোনো সংঘাত নাই। আমাৰ তানজিলৰ নমিনেশ্যনৰ সময়তো গৌৰৱ গগৈ আৰু ভূপেন বৰা একেলগে নমিনেশ্যন ছাবমিট কৰাত আছিলে। তাৰপিছত বিহালীতো ভূপেন বৰা, গৌৰৱ গগৈ একেলগে নমিনেশ্যনৰ সময়ত আছিলে। গতিকে প্ৰকৃততে কোনো সংঘাত নাই। আচলতে টিকেটৰ ক্ষেত্ৰত এইটো বিশেষকৈ বিৰোধী ঐক্য মঞ্চে কিছু কথা ৰটাই আছে, কিন্তু সেইটো সত্য নহয়। কাৰণ তিনিজন সাংসদক তিনিটা সমষ্টিত দায়িত্ব দিয়া হৈছিলে, আৰু এটা সমষ্টিত দিয়া হৈছিলে জাকিৰ হুছেইন সিকদাৰ, ৱৰ্কিং প্ৰেচিডেণ্ট, আৰু এটা দিয়া হৈছিল আমাৰ অজিত সিনহা। তো গতিকে এই দায়িত্ব দিয়া ব্যক্তিগৰাকীসকলক কোৱা হৈছিল যে তোমালোকে কেণ্ডিডেট কোন ভাল হ'ব সেইটো ৰিকমেণ্ডেশ্যন দিয়া আৰু সংগঠন মজবুত কৰা। এই ক্ষেত্ৰত দেখা গৈছে যে আমাৰ প্ৰত্যেকটো সমষ্টিতেই দায়িত্ব দিয়া ব্যক্তিজনৰ ৰিকমেণ্ডেশ্যনতে প্ৰাৰ্থিত্ব পাইছে। ঠিক গৌৰৱ গগৈ আছিলে বিহালীৰ দায়িত্বত, গৌৰৱ গগৈও তেনেকুৱা ইয়াৰ নাম দি দিছে। গতিকে এইটো ভূপেন বৰা আল্টিমেটলি মানিবলৈ বাধ্য, কাৰণ ভূপেন বৰাই দায়িত্ব দিছিলে। গতিকে ভূপেন বৰা ইয়াত কোনো বেয়া পোৱা নাই। এনেকুৱা হৈছে নেকি গৌৰৱ গগৈ বিচাৰিছে ৰাইজে বা আপোনাৰ দলৰ নেতা কৰ্মীয়ে গৌৰৱ গগৈকে বিচাৰিছে 26 চনৰ বাবে, এনেকুৱা হৈছে নেকি? না, তেনেকুৱা কথা এতিয়াও অহা নাই। এইটোতো পিছত হাইকমাণ্ডে কি সিদ্ধান্ত লয় ল'ব, কিন্তু এতিয়ালৈকে সেইবিলাক কথা অহা নাই। এইটো মানে মিডিয়াৰ কথা, গতিকে মই যিমান দূৰ জানো গৌৰৱ গগৈ আৰু ভূপেন বৰাৰ মাজত কোনো ধৰণৰ সংঘাত নাই, একেলগে কাম কৰি আছে, একে সুৰতে কাম কৰি আছে। মিডিয়াৰ আগতো ভূপেন বৰাৰ ষ্টেটমেণ্ট আপোনালোকে পাইছে, ময়ো পাইছোঁ, গতিকে তেওঁৰ লগত ব্যক্তিগতভাৱেও কথা পাতিছোঁ, সেইটোত কোনো সংঘাত নাই। মুখ্যমন্ত্ৰীয়ে কৈছে আপোনালোকে বোলে 20টা টিকট বিক্ৰী কৰে 100টাৰ ভিতৰত কংগ্ৰেছে। মুখ্যমন্ত্ৰী এইটো একেবাৰে এটা বাহুল্য কথা কৈছে। আজি শৰ্মানালী ডাঙৰীয়া কংগ্ৰেছৰ বিৰুদ্ধে সদায়
বক্তব্য রাখি আছে। আজি আপনার পাকঘৰৰ পলিটিক্সত দেখিল এই কথাটোই প্রশ্ন করা হয়েছিল আপনার চ্যানেলের কৈছে যে মই দুবার টিকিট পাইছো এক পয়সাও মোৰ লাগা নাই। গতি এই আর ইয়াতক আর ডর প্রমাণ কি থাকবে কংগ্রেসের টিকিট কেতিয়াও বিক্রি নহয়, এই একেবারে গোকাট মিছা কথা। এই কথাটো একচুয়ালি মুখ্যমন্ত্রীর বিরুদ্ধে নিয়ম মতে আমি কেস ফাইল করে দিব লাগে, কারণ তো কোনো প্রমাণ দিব নোৱাৰিব। গতি নিশ্চয় প্রার্থীর পৰা সিদ্ধান্ত লব তেওঁর বিরুদ্ধে কেস ফাইল করার কারণে। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।